অসমীয়া চলচ্চিত্ৰ জগতক আকৌ এবাৰ উজ্জীৱিত কৰি ডক্টৰ বেজবৰুৱালৈ ডক্টৰ বেজবৰুৱা দুইলৈ অভূতপূৰ্ব সঁহাৰি জনসাধাৰণৰ। বৰ্তমান মই উপস্থিত আছোঁ এই বৰ্তমান এই হলটোত, মেট্ৰিক্স হল, আৰু মেট্ৰিক্স হলত আপোনালোকে প্ৰত্যক্ষ কৰিবলৈ সক্ষম হৈছে। এতিয়া শ্ব' শেষ হৈছে, ডক্টৰ বেজবৰুৱা টুৰ শ্ব' শেষ হৈছে আৰু উভতি আহিছে। আমি খুব সুন্দৰকৈ দেখিবলৈ পাইছোঁ যে দৰ্শকসকল উভতি আহিছে। আমি তেওঁলোকৰ পৰা জানিব বিচাৰিছোঁ, দাদা কেনেকুৱা লাগিল চাই? ভাল লাগিছে, ভাল চিনেমা, বহুত ভাল লাগিলে। কাৰ অভিনয় ভাল পালে? নিপন গোস্বামীও ভাল লাগিলে, জুবিন গাৰ্গৰ কেনেকুৱা? বহুত ভাল লাগিলে, গতিকে খুব ভাল পাইছে তেওঁলোকে। আৰু জানিব বিচাৰিছোঁ কেনেকুৱা লাগিল চাই? ভাল লাগিলে, বৰ ধুনীয়া হৈছে, এক্টিঙো ভাল হৈছে, ভবাত আমি যেনেকৈ ধৰণে ভাবিছিলোঁ খুব ভাল লাগিছে। হয়, ধন্যবাদ থাকিল। আৰু ইয়াৰ প্ৰত্যেকগৰাকী দৰ্শকে মুখত হাঁহি লৈ তেওঁলোকে ওলাই আহিছে, কেনেকুৱা লাগিল? নিশ্চয় বহুত ভাল লাগিলে। কাৰ অভিনয় ভাল লাগিল? জুবিন গাৰ্গৰ অভিনয় খুব ভালেই লাগিল, আৰু স্বৰ্গীয় নিপন গোস্বামী নামেৰে দেখা পালোঁ, বহুত ভাল লাগিল। নিশ্চয়কৈ অসমীয়া চিনেমাৰ হল ভৰ্তি বুলি ক'লে যথেষ্ট আচৰিত লাগে, কাৰণ এই সময়ত যি সময়ত অসমীয়া চিনেমাৰ যি ফিল্ম ইণ্ডাষ্ট্ৰী, সেই ইণ্ডাষ্ট্ৰীটো প্ৰয়ালগ অৱস্থা, তেনে সময়তে ডক্টৰ বেজবৰুৱা টুৱে কিন্তু যথেষ্ট আশাপ্ৰদ সঁহাৰি লাভ কৰিবলৈ সক্ষম হৈছে। মোৰ পিছফালৰ পৰা আমি দেখুৱাইছোঁ, এইসকল দৰ্শক আহিছে মেট্ৰিক্স হলত, মই বৰ্তমান উপস্থিত আছোঁ, আমি বাৰ্তাই নি দৰ্শকসকলক দেখুৱাইছোঁ। সকলোৱে কৈছে খুব ভাল এখন চিনেমা হৈছে। আমি পুনৰ জানিব বিচাৰিম তেওঁলোকৰ প্ৰতিক্ৰিয়া, জানিব বিচাৰিম বাইদেউ কেনেকুৱা লাগে চিনেমা চাই? ভালেই লাগিলে, ভাল লাগিল, গোটেইকেইজনেই ভাল হৈছে। বৰ ভাল লাগিছে, আপুনি ডক্টৰ বেজবৰুৱা প্ৰথমখনো চাইছিল চাগে? এইখন চাই কেনেকুৱা লাগিছে? বৰ ভাল লাগিছে, ভাল লাগিছে। আপোনাৰ? বঢ়িয়া লাগিছে, প্ৰথমখনকে আহিলে যিটো মডাৰ্নাইজ কৰিছে, বহুত উচ্চ হৈছে, ইয়াত ক্লাইমেক্সৰ পৰা আদি কৰি গোটেইখিনি ছিকুৱেঞ্চ আছে, গোটেইখিনি মডাৰ্ণ লাগিছে। সঁচাকৈ এনেকুৱা অসুবিধা অসমৰ বাবে উপযোগী হৈ গৈছে বৰ্তমান সময়খিনিত। আজিৰ প্ৰজন্মই বুজি পাওক তেতিয়াৰ 78ৰ যিখন ডক্টৰ বেজবৰুৱাৰ আৰু বৰ্তমানৰ বৰ্তমানখনৰ লগত কেনেকুৱা কম্পেয়াৰ কৰিছোঁ। কাহিনীভাগ খুব ধুনীয়া আছিল ভৱজন বৰুৱাৰ, তেওঁৰ কাৰণে এক মিনিট সময় মই মনো প্ৰাৰ্থনা কৰিছোঁ। তেনেজন এজন পৰিচালকৰ আজি আকৌ নতুন সঞ্জীৱ আয়নে যি কৰিছে তাক খলাগ ল'বলগীয়া। আৰু AM টেলিভিশ্যনে প্ৰযোজনা কৰা এই ছবিখনে নিশ্চয়কৈ দৰ্শকৰ আশাপ্ৰদ সঁহাৰি লাভ কৰিছে। ডক্টৰ বেজবৰুৱা টু চাই এইসকল লোক এনেদৰে ওলাইছে মুখত এমুকুৰা হাঁহি, আজি চিনেমাখন চাই উৎফুল্লিত হৈ পৰিছে। আমি জানিব বিচাৰিছোঁ বাইদেউ কেনেকুৱা লাগিল চাই? চাই ভালে লাগিল, দাদা কেনেকুৱা লাগিল চাই? মোটামুটি আৰু, এভাৰেজ। আৰু যুৱ সমাজ যুৱচামো আহিছে, কেনেকুৱা লাগিছে সিনেমাখন? ভাল লাগিল, ভাল লাগিল। কাৰ অভিনয় ভাল লাগিল? আমাৰ প্ৰিয় জুবিন গাৰ্গ। জুবিন গাৰ্গ গান ভাল লাগিছে নাই? মজা লাগিল, ভাল লাগিছে, ভাল লাগিছে। গতিকে এয়া আৰু আমি জানিব পাৰিছোঁ যে হাউচফুল হৈছে প্ৰত্যেকটো চিনেমা হলে, এতিয়া হাউচফুল হোৱা দেখিবলৈ পোৱা গৈছে। অসমীয়া চলচ চিনেমা হাউচফুল হৈছে যথেষ্ট লক্ষণীয় বিষয়, যথেষ্ট সুখৰ খবৰ, আৰু অসমীয়া ফিল্ম ইণ্ডাষ্ট্ৰীটোৰ বাবে এয়াই সুখৰ খবৰ। আমি আশা কৰিছোঁ যে ডক্টৰ বেজবৰুৱা টুৱে এক নতুন গতি লাভ কৰিব বা এক নতুন গতি দিব আমাৰ অসমীয়া বোলছবি জগত। আমি দেখুৱাইছোঁ আৰু এগৰাকী সঁহাৰি জানিব জনাব বিচাৰিছোঁ, আপোনাৰ কেনেকুৱা লাগিছে? বেছ ভাল, কাৰ অভিনয় ভাল লাগিছে? ভালটো কিহৰ লাগিছে, মিষ্টাৰ হুছেইন গুড, কেনেকুৱা লাগিল? বঢ়িয়া লাগিছে, বিৰাট ভাল লাগিছে। অসমীয়া চিনেমা এখন এনেদৰে হাউচফুল হোৱাটো সঁচাকৈ আচৰিত, ৰিয়েলি ৰিয়েলি ৰিয়েলি, মানে হেডছ অফ টু এভৰিবডি, ভেৰি গুড, ভেৰি গুড, বিৰাট ভাল লাগিলে, বিৰাট এণ্টাৰটেইনিং, বিৰাট ভাল লাগিলে। দাদা কেনেকুৱা লাগিল চাই? ভালেই লাগিলে, আপোনাৰ অসমীয়া চিনেমা এনেকৈ আৰু যাতে আহে তাৰ আমি আশা ৰাখিছোঁ। জুবিন গাৰ্গ আৰু প্ৰয়াত নিপন গোস্বামী ছাৰলৈ বহুত বহুত মানে হেৰি কৰিছোঁ, তেখেতৰ আত্মাই য'তে আছে খুবেই ভাল পাইছে, বিশেষকৈ তেখেতে যদি চিনেমাখন চাই যাব পাৰিলেহেঁতেন খুবেই ভাল লাগিলহেঁতেন আমাৰো। তেখেত আজি আমাৰ মাজত নাই, কিন্তু তেখেতে আমাক খুব এখন ধুনীয়া চিনেমা আমাক উপহাৰ দি থৈ গ'ল, যিখন চাই আমি খুবেই ভাল পাইছোঁ, আৰু বিশেষকৈ পৰিয়ালৰ লগত চাই খুবেই ভাল লাগিছে। ভাল লাগিলে, ভাল লাগিছে, জুবিনৰো ভাল লাগিলে, ভাল লাগিছে, জুবিনৰো ভাল লাগিছে, আৰু ইয়াৰ কি নহয় এই দীপন গোস্বামী ল'ৰাটোৰ নাম, তাৰো ভাল লাগিছে। গতিকে এয়াই হৈছে অসমীয়া চিনেমা আৰু ডক্টৰ বেজবৰুৱা টুৱে, অৰ্থাৎ ডক্টৰ বেজবৰুৱা টুৱে নিশ্চয়কৈ আশাপ্ৰদ সঁহাৰি লাভ কৰিবলৈ সক্ষম হৈছে সমগ্ৰ দৰ্শকৰ। এয়া গুৱাহাটীৰ অৱস্থা, অকল গুৱাহাটীৰ নহয় অসমৰ প্ৰত্যেকটো ছবি হল আজি হাউচফুল হৈছে। অসমৰ প্ৰত্যেকটো ছবি ঘৰত দৰ্শকে একেটাই কথা কৈছে যে ডক্টৰ বেজবৰুৱাই অসমৰ চলচ্চিত্ৰ জগতলৈ নিশ্চয়কৈ সুখবৰ কঢ়িয়াই আনিবলৈ সক্ষম হৈছে।